Hi, সকলোকে আমাৰ ইটো চেনেলতে নমস্কাৰ আৰু আজি আমি কৰোছো গাড়ীতেছো গাড়ী আৰু গাড়ী পৰা আজি মুটি নিব যাছো কালি মা আৰু আজি এটো আজি কালি পূজাৰ দেৱালি দুটা হেবে আমি এটা ফটো মুটি আছো এ আপোনালোকে ভিডিওটো স্কিপ নকৰাক হেখলোকে চাই থাকক তেনেলে বলক আমাৰ ভিডিও আৰম্ভ কৰো আৰু আমি অলপ মুটি আনি কিনে অলপ পিছতে আপোনালোকক ৰঙিয়াৰ গুটেখিনি ব্লগ মানে যেহল পূজা হৈছে সব দেখা আছে আৰু ৰঙিয়াখন কেনেকুৱা লাগা আছে দেখা আছে কালিমার মুটি লওয়া হয়ে গেল আর এটা কালিমার মুটি স্থাপন করে আমি আপনার নেক্সট যে রঙিয়ার ভিউ কেন আছে এবার দেখা আসছে টাউন সুমার উপরে একদম কড়া কষ্ট হচ্ছে যে কালিমার কারণে আর আমার কালিপুর যে কাম আছে সকলবর হয়ে গেল এটা আমি আপনার রঙিয়ার গোটেখান পূজা দেখাবলে যাচ্ছি বলা বলো আরম্ভ কর আৰু এই ভিডিঅ'টোত আমি মানে আপোনালোকক ৰঙিয়াৰ কোন ঠাইত কেনেকুৱা ধৰণৰ দীপাৱলী উদযাপন কৰিছে কেনেকৈ দীপাৱলী উদযাপন কৰিছে সেইটো দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ভিডিঅ'টো আপোনালোকে কেনেকুৱা বোলে সেইটোও জনাব আৰু ভিডিঅ'টো এনজয় কৰি থাকক এতিয়া আপোনালোকে আৰু আপোনাৰ বাজিছে এতিয়া ৰাতি এটা মানে 12:51 হৈছে আৰু এতিয়া মানে যিটো আপোনালোকে লাষ্ট চিন চালে সেই চিনটোত আমি মানে ভিডিঅ'টো এইখিনিতে পোষ্ট কৰিবলগীয়া হ'ল কাৰণ কি ৰঙিয়াত এটা অঘটন ঘটিছিল সেইটো কাৰণে মানে আমি ভিডিঅ'টো পোষ্ট কৰিবলগা হৈছে আৰু মানে অঘটনটোৰ কাৰণে মানে ভিডিঅ'টো আজি নকৰিলোঁ আৰু অকালি বাকীখিনি আপোনালোকক দেখাই আছোঁ আৰু অঞ্চলৰ মই তেতিয়া লালচাহ হ'ব আছোঁ পূৰা একদম লালচাহ ৰেডি তাৰপিছত আপোনালোকক যোৱা কালি আমি বাকীখিনি ঠাই দেখাই আছোঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকক মানে অঘটনটোৰ বাবে বাকীখিনি আজি ভিডিঅ'টো নবনোৱাৰ বেয়াও লাগে সেইকাৰণে আজি বাকীখিনি আমি আপোনালোকক কালি দেখাইছোঁ ৰঙিয়া যিখিনি দেখাব লগা আছে চ' ভিডিঅ'টো চাই থাকক আৰু যিহেতু যোৱাকালি ৰঙিয়াত হৈ যোৱা ঘটনাটোৰ বাবে আপোনালোকক বহীখন পূজা দেখাবলৈ ৰৈ গৈছে সেয়েহে আজি আপোনালোকক আমি গোটেইখন পূজা দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোক এতিয়া হিৰকে আপোনালোক এই বাকীখিনি পূজা দেখা মানে দেখাব তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰিম বলক
Happy Diwali. Bye bye.